মৰমৰ ছাত্ৰ-ছাত্ৰীসকল সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ বিষয়বস্তু হৈছে অষ্টম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ লেচন নম্বৰ 8 চন্দ্ৰপ্ৰভা শইকীয়ানী শীৰ্ষক পাঠটিৰ অসমীয়া অনুবাদ। আশা কৰোঁ তোমালোকে পাঠটি ভাল পাবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা যাতে আগলৈ এনেধৰণৰ ভিডিঅ'ৰ বাবে তোমালোকৰ সহায়ক হয়। এতিয়া আমি পাঠটো পঢ়ি চাওঁ আহাচোন। পাঠৰ নাম চন্দ্ৰপ্ৰভা শইকীয়ানী। তোমালোকে সকলোৱে হয়তো চন্দ্ৰপ্ৰভা শইকীয়ানীৰ বিষয়ে শুনিছা। গতিকে চন্দ্ৰপ্ৰভা শইকীয়ানীৰ ওপৰত এটি পাঠ দিছে। ডু ইউ ন' হোৱাট ৰুলছ ছ'চাইটি হেড ফৰ উইমেন 100 years ago? তোমালোকে জানানে যে 100 বছৰৰ আগতে এখন সমাজত মহিলাসকলৰ ভূমিকা কেনেকুৱা আছিল তোমালোকে জানানে সুধিছে। ৱৰ্ক উইথ এ ফ্ৰেণ্ড, তোমালোকৰ বন্ধুৰ লগত কথা পাতিবলৈ কৈছে। লিষ্ট at least 5 rules women in the early 20th century had to follow that modern women do not need to. আৰু 5টা ৰুলছ মানে নীতি নিয়মৰ 5টা তালিকা মানে 5টা নীতি নিয়ম লিখিবলৈ কৈছে যিবিলাক মানে আৰ্লি 20th centuryত মানে কি কৰিছিলে মহিলাসকলে পালন কৰিবলগীয়া হৈছিলে আৰু যিবিলাক নীতি নিয়ম মানে আজিৰ মহিলাসকলে আধুনিক যুগৰ মহিলাসকলে পালন কৰিবলগীয়া হোৱা নাই। What will you do if you are asked to speak with boys from behind a bamboo screen? তোমালোকে কি কৰিবা যদিহে তোমালোককো এখন বাঁহৰ পৰ্দাৰ তলৰ পৰা মানে সিপাৰৰ পৰা ল'ৰাবোৰৰ লগত বা পুৰুষসকলৰ লগত কথা পাতিবলৈ কোৱা হয়। মানে পৰ্দা প্ৰথাৰ যিটো প্ৰচলন আছিল মহিলাসকলক নিচেই তলখাপৰ বুলি ভাবা হৈছিল। গতিকে সেই এটা সময়ৰ কথা ইয়াতে কোৱা হৈছে। Now read this story about a passionate Assamese woman who tried to remove the taboos faced by herself and other women of her days. ইয়াতে এটা ষ্টৰী দিছে এগৰাকী মহিলাৰ বিষয়ে, অসমীয়া মহিলাৰ বিষয়ে, যিগৰাকীয়ে এই নীতি নিয়মবোৰ সমাজে বান্ধি দিয়া মানে নীতি নিয়মবোৰ তেওঁলোকৰ দিনত মহিলাসকলে যিখিনি ফেচ কৰিছিল সেইখিনি আঁতৰাবলৈ চেষ্টা কৰিছিল। চন্দ্ৰপ্ৰভা শইকীয়ানী was renowned social reformer from Assam who fought to make formal education available for girls. চন্দ্ৰপ্ৰভা শইকীয়ানী আছিল এগৰাকী প্ৰখ্যাত সমাজ সংস্কাৰক। ছ'চিয়েল ৰিফৰ্মাৰ হৈছে সমাজ সংস্কাৰক। ফ্ৰম আছাম, অসমৰ এগৰাকী সমাজ সংস্কাৰক যিয়ে ছোৱালীসকলৰ ফৰ্মেল এডুকেশ্যনৰ বাবে আনুষ্ঠানিক শিক্ষাৰ কাৰণে যুঁজ দিছিল। ফৰ্মেল এডুকেশ্যন মানে আনুষ্ঠানিক শিক্ষা আৰু আনুষ্ঠানিক শিক্ষা মানে কি হৈছে বিদ্যালয়মুখী শিক্ষা। অৰ্থাৎ আগৰ দিনত ছোৱালীবিলাকক বিদ্যালয়লৈ যাবলৈ দিয়া নাছিল, কেৱল ঘৰুৱা কাম কাজকে কৰাইছিল। কিন্তু চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে এই ক্ষেত্ৰত মাত মাতিছিল আৰু ল'ৰাৰ ক্ষেত্ৰত সমানে ছোৱালীসকলকো আনুষ্ঠানিক শিক্ষা লাভ কৰিব লাগে বুলি মত পোষণ কৰিছিল। This happened during a time when society did not allow girls to step out of home. আৰু এয়া কেতিয়া ঘটিছিল যেতিয়া ছোৱালীসকলক ঘৰৰ পৰা বাহিৰলৈ ওলাবলৈ দিয়া হোৱা নাছিল। Born on 16 March 1901 to Ratiram Majumdar and Ganga Priya, Chandraprabha spent her early years in Doisingari village in Kamrup district. 1901 চনৰ 16 মাৰ্চত ৰাতিৰাম মজুমদাৰ আৰু গংগা প্ৰিয়াৰ গৰ্ভত চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে জন্মগ্ৰহণ কৰিছিল কামৰূপ ডিষ্ট্ৰিক্টৰ কামৰূপ জিলাৰ দৈচিংগাৰী গাঁৱত। আৰু তাতেই তেওঁ আৰ্লি ইয়াৰ্ছ মানে তেওঁ শৈশৱকাল অতিবাহিত কৰিছিল। She and her sister Rajani Prabha were so eager to study that they did not mind wading through mud to attend a school which only had boys and was situated several kilometers away. তেওঁ আৰু তেওঁৰ ভনীয়েক ৰজনী দুয়ো অধ্যয়নৰ বাবে ইমানেই আগ্ৰহী আছিল যে তেওঁলোকে বহু কিলোমিটাৰ আঁতৰত উপস্থিত বিদ্যালয়লৈ যাবলৈও তেওঁলোকে মানে বোকা পানী গছকিও যাবলৈ কুণ্ঠাবোধ কৰা নাছিল আৰু তাত কেৱল ল'ৰাবিলাকেহে পঢ়িছিল। This was the beginning of a journey of a lifetime to rid society of all the taboos against women that prevailed during those days. আৰু সেই সময়ত মানে কি হৈছিলে মহিলাসকলৰ বিৰুদ্ধে প্ৰচলিত মানে নিষেধাজ্ঞাবোৰ আঁতৰ কৰাৰ ক্ষেত্ৰত সেয়া আছিলে তেওঁলোকৰ জীৱনজোৰা যাত্ৰাৰ আৰম্ভণিহে আছিল। অৰ্থাৎ নাৰীসকলৰ ক্ষেত্ৰত নাৰী সবলীকৰণৰ ক্ষেত্ৰত
যুঁজ দিয়াৰ প্ৰথম খোজ আছিলে তেওঁলোক বিদ্যালয়মুখী হোৱাটো বা বিদ্যালয়লৈ যোৱাটো। যিহেতু সেই সময়ত ছোৱালীসকলক বিদ্যালয়লৈ যাবলৈ দিয়া হোৱা নাছিল, কিন্তু চন্দ্ৰপ্ৰভা আৰু তেওঁৰ ভনীয়েক ৰজনীপ্ৰভাই কি কৰিছিলে, যিমান কষ্ট কৰি হ'লেও বোকা পানী নেওচি হ'লেও বহু কিলোমিটাৰ আঁতৰৰ ইয়াত বোকা পানী গছকি হ'লেও তেওঁলোকে বহু কিলোমিটাৰ আঁতৰৰ বিদ্যালয়লৈ গৈছিল। চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে অনুভৱ কৰিছিল বা উপলব্ধি কৰিছিল যে that girls had to fight a hard battle to receive an education as good as that received by boys. ল'ৰাৰ দৰে ভাল শিক্ষা পাবলৈ হ'লে কি কৰিব লাগিব, এক কঠিন যুদ্ধ কৰিব লাগিব। A hard battle হৈছে কঠিন যুদ্ধ। So after school she would gather other girls and teach them what she had learned during the day. গতিকে সেইকাৰণে তেওঁ কি কৰিছিলে, আফটাৰ স্কুলৰ পাছত তেওঁৰ অন্য ছোৱালীসকলক গোট খুৱাইছিলে। গেডাৰ গোট খুওৱা, এণ্ড টিচ ডেম আৰু শিকাইছিল বা পঢ়াইছিল যে তেওঁলোকে হোৱাট ছি হেড লাৰ্ণ ডিউৰিং দ্য ডে, গোটেই দিনটো তেওঁলোকে কি শিকিছিলে সেয়া তেওঁলোকক শিকাইছিল। Chandraprabha's effort greatly impressed school sub-inspector Nilakanta Barua, and she and her sister were awarded a scholarship to study in Nagaon Mission School. চন্দ্ৰপ্ৰভাৰ যি কষ্ট আছিলে সেই কষ্ট চেষ্টাক কি কৰিছিলে, গ্ৰেটলি ইমপ্ৰেছড বাই স্কুল ইনস্পেক্টৰ নীলকান্ত বৰুৱা, স্কুলৰ ছাব ইনস্পেক্টৰ পৰিদৰ্শক নীলকান্ত বৰুৱাক ভালকৈ ইমপ্ৰেছ কৰিছিল, আকৰ্ষিত কৰিছিল। আৰু কি হৈছিলে, শ্বি এণ্ড হাৰ ছিষ্টাৰ আৰু তেওঁৰ ভনীয়েক কোন আছিলে, ৰজনীপ্ৰভা, দুয়োকে এৱাৰ্ড দিয়া হৈছিল। ৱেৰ এৱাৰ্ডেড এ স্কলাৰশ্বিপ, কি দিয়া হৈছিল, এৱাৰ্ড হিচাপে স্কলাৰশ্বিপ দিয়া হৈছিল আৰু নগাঁও মিছন স্কুলত পঢ়িবৰ কাৰণে। অৰ্থাৎ তেওঁৰ এই কষ্ট দেখি, চেষ্টা দেখি ছাব ইনস্পেক্টৰ নীলকান্ত বৰুৱা খুবেই ইমপ্ৰেছ হৈছিল আৰু তেওঁলোক বায়েক ভনীয়েক দুয়োকে পঢ়িবৰ কাৰণে নগাঁও মিছন স্কুলত পঢ়িবৰ কাৰণে স্কলাৰশ্বিপ এৱাৰ্ড হিচাপে দিছিল। চন্দ্ৰপ্ৰভা মেড দ্য বেষ্ট অফ হাৰ স্কুল এডুকেশ্যন। চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে স্কুলীয়া শিক্ষাত উৎকৃষ্ট ফলাফল দেখুৱাবলৈ সক্ষম হৈছিল। অন ছেভাৰেল অকেজনছ, বিভিন্ন অকেজনবিলাকত she fought for the right of girls, তেওঁ ছোৱালীসকলৰ অধিকাৰৰ হকে যুঁজ দিবলগীয়া হৈছিল। ইন দ'জ ডেইজ, সেই দিনবিলাকত girls were not admitted into the hostel unless they converted to Christianity, সেই দিনবিলাকত ছোৱালীসকলক হোষ্টেলত নামভৰ্তি কৰিবলৈ অনুমতি দিয়া হোৱা নাছিল যেতিয়ালৈকে তেওঁলোকে খ্ৰীষ্টান ধৰ্মলৈ ধৰ্মান্তৰিত হোৱা নাছিল। অৰ্থাৎ হোষ্টেলত এডমিশ্যন ল'বলৈ হ'লে কি কৰিব লাগিছিল, খ্ৰীষ্টান ধৰ্মত ধৰ্মান্তৰিত হ'ব লগা হৈছিল। চন্দ্ৰপ্ৰভা vehemently opposed this and the school authorities were compelled to allow girls of all religions to avail the hostel facilities. চন্দ্ৰপ্ৰভাই ইয়াৰ বিপক্ষে তীব্ৰভাৱে বিৰোধিতা কৰিছিল আৰু স্কুলৰ কৰ্তৃপক্ষই সকলো ধৰ্মৰ ছোৱালীকে হোষ্টেলত নামভৰ্তি কৰিবলৈ অনুমতি প্ৰদান কৰিবলগীয়া হৈছিল বা অনুমতি প্ৰদান কৰিবলৈ বাধ্য হৈছিল। ইন 1925, 1925 চনত চন্দ্ৰপ্ৰভা চেলেঞ্জড দ্য প্ৰিভেইলিং কাষ্টম অফ উইমেন চিটিং বিহাইণ্ড এ বেম্বো স্ক্ৰীন ইন পাব্লিক মিটিংছবিলাকত ৰাজহুৱা সভাবিলাকত মহিলাসকলে বেম্বো স্ক্ৰীনৰ সিপাৰে বহা কাৰ্যৰ তীব্ৰ বিৰোধিতা কৰিছিল। ইন দ্য আছাম সাহিত্য সভা ছেছন হেল্ড ডেট ইয়েৰ এট নগাঁও, সেই বৰ্ষটোত অসম সাহিত্য সভাৰ অধিৱেশন অনুষ্ঠিত হৈছিল নগাঁও জিলাত। She delivered a very powerful speech and demanded the removal of the bamboo screen that was placed between men and women. আৰু সেই নগাঁও সাহিত্য সভাৰ অধিৱেশনত তেওঁ এক পাৱাৰফুল বক্তৃতা প্ৰদান কৰিছিল আৰু তাত তেওঁ সেই পুৰুষ আৰু মহিলাৰ মাজত বহা থকা সেই বেম্বো স্ক্ৰীনখন, বাঁহৰ স্ক্ৰীনখন আঁতৰোৱাৰ ক্ষেত্ৰত এক পাৱাৰফুল বক্তৃতা দিছিল। She was staunchly against such restrictions and her protest against these norms of society was confined to this incident alone. তেওঁ
বিৰুদ্ধে তীব্ৰভাৱে বিৰোধিতা কৰিছিল। এই কাৰ্যৰ তীব্ৰভাৱে বিৰোধিতা কৰিছিলে আৰু কি কৰিছিলে আৰু সেই ঘটনাতে তেওঁৰ প্ৰতিবাদবোৰ সীমিত নাছিল। কেৱল বাঁহৰ বেৰ গুচোৱাতে বাঁহৰ বেৰা যি পুৰুষ আৰু মহিলাৰ মাজত যি পৰ্দা প্ৰথাৰ প্ৰচলন আছিল সেয়া আঁতৰোৱাটোৱে তেওঁৰ অকল বিৰোধিতা নাছিল বা প্ৰতিবাদ নাছিল। দ্য নেক্সট ইয়েৰ পৰৱৰ্তী বৰ্ষটোত এট হাৰ ইনিচিয়েটিভ তেওঁৰ হৈছে তেওঁৰ প্ৰচেষ্টাত দ্য ফাৰ্ষ্ট উইমেন্স অৰ্গেনাইজেশ্যন প্ৰথমটো মহিলা সংগঠন আছাম প্ৰাদেশিক মহিলা সমিতি ৱাজ ৰিফৰ্মড। অসম প্ৰাদেশিক মহিলা সমিতি গঠন হৈছিল। অৰ্থাৎ তাৰ পৰৱৰ্তী বছৰটোত তেওঁৰ প্ৰচেষ্টাত চন্দ্ৰপ্ৰভা শইকীয়ানীৰ প্ৰচেষ্টাতে অসম প্ৰাদেশিক মহিলা সমিতি নামেৰে প্ৰথমটো মহিলাসকলৰ সংগঠনৰ প্ৰতিষ্ঠা হৈছিল। Chandraprabha Saikiani was greatly affected by the deep-rooted caste system in India. চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে ভাৰতবৰ্ষত প্ৰচলিত জাতিভেদ প্ৰথাই তেওঁক বিশেষকৈ বিচলিত কৰিছিলে। ইন হাৰ অ'ন ষ্টেট তেওঁৰ নিজৰ ৰাজ্য অসমত she took matters into her own hands. তেওঁ নিজৰ বিষয়টো তেওঁ নিজৰ হাতত লৈছিল। One of such radical steps was to fight for the entry of everyone, irrespective of caste, gender and class, into the famous Hayagriva Madhava Temple at Hazu. অৰ্থাৎ হয়গ্ৰীৱ মাধৱ মন্দিৰৰ তেওঁ এনেকুৱা এটা চূড়ান্ত পদক্ষেপ লৈছিলে যে হাজোত থকা বিখ্যাত হয়গ্ৰীৱ মাধৱ মন্দিৰত তেওঁ জাতি শ্ৰেণী লিংগ নিৰ্বিশেষে সকলো প্ৰৱেশ কৰিব পাৰিবৰ বাবে তেওঁ যুঁজ দিছিল। অৰ্থাৎ তেওঁ জাতি ধৰ্মৰ প্ৰতি প্ৰথমটো ষ্টেপ আছিলে যে হয়গ্ৰীৱ মাধৱ মন্দিৰ, যিটো হয়গ্ৰীৱ মাধৱ টেম্পল এট হাজো বুলি কৈছে, যিটো হয়গ্ৰীৱ মাধৱ মন্দিৰ হাজোত থকা সেইটোত তেওঁ জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱে যাতে প্ৰৱেশ কৰিব পাৰে সেই সম্পৰ্কে তেওঁ প্ৰথমটো যুঁজ দিছিল। In 1921 1921 চনত when Chandraprabha met Mahatma Gandhi, চন্দ্ৰপ্ৰভাই যেতিয়া মহাত্মা গান্ধীক লগ পাইছিল, she was inspired to join freedom movement. তেওঁ স্বাধীনতা আন্দোলনত জইন দিবৰ কাৰণে ইনস্পায়াৰ হৈছিল। She spread the message of khadi, boycott of foreign clothes, removal of untouchability, banning of opium and other social evils. আৰু তেওঁ কি কৰিছিলে খাদী কাপোৰৰ প্ৰচলন, বিদেশী বস্তু বৰ্জন, তাৰপিছত কানি প্ৰচলন কৰা আৰু আন সামাজিক ব্যাধিবোৰৰ বিষয়ে খবৰ প্ৰচাৰ কৰিছিল। From 1930 1930 চনৰ পৰা onwards she immersed herself in the freedom movement. আৰু তেওঁ কি কৰিছিলে স্বাধীনতা আন্দোলনত 1930 চনৰ পৰাই নিজকে নিয়োজিত কৰিছিল। She was imprisoned thrice in 1931, 1942 and in 1943. আৰু তেওঁ তিনিবাৰকৈ কাৰাবাস খাটিবলগীয়া হৈছিল 1931 চনত, 1942 চনত আৰু 1943 চনত। Nothing could dampen her indomitable patriotic spirit. আৰু তেওঁক তেওঁৰ যি অদম্য দেশপ্ৰেমমূলক শক্তি আছিল তেওঁক একোৱে অৱনমিত কৰিব পৰা নাছিল। অৰ্থাৎ তেওঁৰ দেশৰ প্ৰতি যি ভালপোৱা আছিল সেয়া একোৱে দমন কৰিব পৰা নাছিল। Whenever she saw any injustice, her rebellious spirit rose to the occasion. আৰু যেতিয়াই তেওঁ অন্যায় দেখিছিল, যিকোনো অন্যায় দেখিছিল আৰু সেই সময়তে তেওঁৰ সেই বিদ্ৰোহী চেতনা জাগ্ৰত হৈ উঠিছিল। This great freedom fighter spread the message of her mission also through a number of books. এগৰাকী মহান স্বাধীনতা সংগ্ৰামীয়ে তেওঁৰ জীৱনৰ কিছুমান উদ্দেশ্য কিতাপৰ জৰিয়তেও বৰ্ণনা কৰিবলৈ চেষ্টা কৰিছিল। The Padma Shri Award was conferred upon her a few days after her death in 1972. 1972 চনত তেওঁৰ মৃত্যুৰ কেইদিনমানৰ পাছতে তেওঁক পদ্মশ্ৰী উপাধি মৰণোত্তৰভাৱে প্ৰদান কৰা হৈছিল। Apart from this great honor, এই মহান সন্মানৰ বাহিৰেও she was also remembered, তেওঁক মনত পেলোৱা হয় with a commemorative postal stamp in 2002. 2002 চনত তেওঁৰ নামত এক স্মাৰক ডাক টিকেট প্ৰদানৰ দ্বাৰাও তেওঁক মনত পেলোৱা হয়।
গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি পাঠটি ইমানতে শেষ হৈছে। আজি পাঠত আমি এগৰাকী মহান স্বাধীনতা সংগ্ৰামী তথা নাৰী সবলীকৰণৰ ক্ষেত্ৰত মাত মতা এগৰাকী আমি ৰিনাউণ্ড ছ'চিয়েল ৰিফৰ্মাৰৰ বিষয়ে পঢ়িলোঁ। গতিকে তেওঁৰ বিষয়ে পঢ়ি কেনে লাগিল তোমালোকে মোক কমেণ্টত জনাবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, যাতে আগলৈ এনে ধৰণৰ ভিডিঅ'ৰ বাবে তোমালোকৰ সহায়ক হয়। থেংক ইউ।